ভাষা বা ভাওনা বা অনুষ্ঠানলৈ যাওঁ। আৰু তেতিয়াৰ দিনত খোজকাঢ়ি আমি বেছি ফুৰিবলগীয়া হয়, খোজকাঢ়ি কাঢ়িয়ে বহু দূৰ, 12 মাইল 14 মাইল, এতিয়া কিলোমিটাৰ যিটো 20-25 কিলোমিটাৰ হ'ব, তেনেকুৱা জেগালৈও আমি খোজকাঢ়ি গৈয়ে নৃত্য গীত প্ৰদৰ্শন কৰোঁ। সেই মই অনুক্ৰমে থাকোঁতে থাকোঁতেই মোৰ পঢ়া শুনাৰ ক্ষেত্ৰতো ইমান আগবাঢ়িব নোৱাৰিলোঁ, মই মাত্ৰ ক্লাছ 8লৈকেহে পঢ়া। এতিয়া বৰ্তমান মই দত্ত ভাণ্ডাৰ বোকানগৰ বুলি যিটো ভাণ্ডাৰ খুলিলোঁ 1972 চনত, তাৰ উপাৰ্জনৰ জৰিয়তেই মই জীৱিকা নিৰ্বাহ কৰি আহিছোঁ 5জন, আৰু এই ল'ৰা ছোৱালীক যি অকণ পঢ়াব পাৰিলোঁ, BA লৈকে ছোৱালীজনী পঢ়ালোঁ আৰু ল'ৰাৰো হাই ছেকেণ্ডেৰীলৈকে পঢ়ালোঁ, এইখিনিও মই এই উপাৰ্জনৰ জৰিয়তেই কৰোঁ। খেতি বাতি আছে, মাত্ৰ খাবলৈ হয়, তেনেধৰণে বিকিব নোৱাৰোঁ, মাত্ৰ 12 মাহ জুই খাই আছোঁ। আপোনাৰ দেউতাই শিল্পী পেঞ্চন পাইছিলে নে নাপালে? শিল্পী পেঞ্চন নাপালে, আৰু মাত্ৰ এই হিতেশ্বৰ শইকীয়াদেৱে মাত্ৰ এককালীন এটা সাহাৰ্য দিছিলে। আৰু মোৰ দিনত মই এতিয়া 3বাৰকৈ দৰখাস্ত কৰিছোঁ ৰাজ্য চৰকাৰলৈ, কিন্তু কোনো এঠাইতে মোৰ সুফল হোৱা নাই। মন্ত্ৰী MLA আমাৰ শইকীয়ানীদেৱ হেমপ্ৰভা তেখেতৰ পৰা মই লিখনি এটা মানে লৈছিলোঁ সাক্ষাৎ কৰি, কিন্তু এতিয়া মোৰ স্থানীয় হিচাপে এতিয়া মই গম পাইছোঁ যে স্থানীয় MLAহে হাত আছে। এইবাৰ কিন্তু মই নকৰিলোঁ, আকৌ 3বাৰ কৰিলোঁ, আৰু তাত মোৰ যিখিনি চাৰ্টিফিকেট বা মোৰ আনকি মই কেছেট 2খন কৰিছোঁ, 2খনত CD 2খন কৰিছোঁ, 2খনত মই পাঠ গাইছোঁ। এখন হ'ল ওলোটা ৰজাৰ মূৰ্খমন্ত্ৰী, তাত মই কটোৱালৰ পাঠ গাইছোঁ। আনখন হ'ল বাসন্তী, তাত ধৰ্মকায় পাঠ গাইছোঁ। এইবিলাকো মই আনকি তালৈ দি পঠিয়াইছোঁ, তেখেতসকলৰ যিখন ফৰ্ম আহে তাত উল্লেখিত হয়, তেখেতে যি যিখিনি কৰিলে সেইখিনি তাত নমুনা এটা লাগে, লিখিত দিওঁ, আনকি মই হেৰি কেছেটো দি পঠিয়াইছোঁ। তথাপিও মোৰ এই 3বাৰটো একো হোৱা নাই, এইকাৰণেই এইবাৰ মই নকৰিলোঁ। এই চৰকাৰৰ প্ৰকৃত শিল্পীসকলক তেখেতসকলে বা চোৱাটো হেমাহি বুলি ভাবিছোঁ, আৰু উজনি অসম নামনি অসমৰ পাৰ্থক্যতা আমি পাইছোঁ, উজনি অসমক দিশপুৰে মাহী আই চকুৰে চায়, আৰু শিল্পীৰ মই ভাবোঁ শিল্পীৰ জীৱন অন্ধকাৰ, ভৱিষ্যত জীৱন অন্ধকাৰ, আৰু শিল্পী সদায় দুখীয়া, এইকেইটামান মোৰ উপলব্ধি হৈছে। শিল্পী বুলিলে সদায় দুখীয়া, আৰু শিল্পীক মানুহে ভাল চকুৰে নোচোৱা আৰু অৱজ্ঞা কৰা, আৰু শিল্পীৰ ভৱিষ্যত অন্ধকাৰৰ নিচিনা। যিহেতুকে আমি আইদেউৰ নিচিনা এগৰাকী শিল্পীৰ কথাই ক'ব খোজোঁ, আইদেউৰ যি অৱস্থা ভোগ কৰিবলগীয়া হৈছিল, আৰু যিগৰাকী প্ৰথম অসমীয়া বোলছবিৰ অভিনেত্ৰী, যাৰ যি অভিনয় প্ৰদান কৰি গোটেই জীৱনটো শেষ কৰিলে, জীৱনটো অবিবাহিত হিচাপে শেষ কৰি থৈ গ'ল, গতিকে সেইবিলাক হ'ল মই ভাবোঁ শিল্পীৰ কৰ্মফল এই বুলিও ধৰি লৈছোঁ। মনত আনন্দ লাগে যিটো অনুষ্ঠানত আমি সুখ্যাতিয়ে ফলদায়ক হওঁ, তেতিয়া দেউতাও আনন্দ পায়, আনকি ময়ো পাওঁ। দেউতাই মোক নচুৱায়, কৃষ্ণ নৃত্যটোত প্ৰথম দেউতাই নচুৱায়, আৰু যিদিনাখন ভুল হয় আমি ভিতৰত আহি নৃত্য গীত কৰি আহি পানি আকৌ আলোচনা কৰোঁ যে আজি ভুল হ'ল, চাপৰ এটা থাকি গ'ল বা তই নাচোতে ভুল কৰিলি, তেতিয়াই অলপমান বিষাদ আহে। আৰু যিদিনাখন ভাল লাগে, যিদিনাখন ভাল হয়, অনুষ্ঠান ভাল হয় বা অনুষ্ঠানত আমি ফলদায়ক হওঁ, অনুষ্ঠানে আমাক সুনাম অৰ্জন কৰে আৰু ভাল খোৱা মেলা এইবিলাকতো কেহা তিতা টেঙা সকলো পাই আহিছোঁ আমি, কেতিয়াবা এনেকুৱাও লাগে দুদিনৰ মূৰতো এসাঁজ খাবলৈও নোপোৱা নিচিনা হয়, আৰু কেতিয়াবা খাব নোৱাৰিও আহিবলগীয়া হয়, ইমানেই খাবলৈ হয় খাব নোৱাৰিও আহিবলগীয়া হয়। কেতিয়া খং উঠে আপোনাৰ? খং উঠে দেউতাৰ অকণমান ফুৰাৰ এটা, বাহিৰত ফুৰাৰ কাৰণে অকণমান খোৱাৰ এটা অভ্যাস আছিলে, সঁচা কথা ক'বলৈ গ'লে সেই খোৱাটোত যদি অলপ বেছি হয়, অলপ যদি কথাৰ অলপ লৰচৰ কৰে, তেতিয়া মোৰ দেউতাৰ প্ৰতিও খং উঠে। নিজে খাই নাই? মই নাখাওঁ, মই সৰুৰ পৰাই নাখাওঁ, দেউতাই ফুৰাৰ কাৰণে, সৰুৰ পৰা ফুৰাৰ কাৰণে দেউতাই খাইছিলে খাইছিলে, যেতিয়া অকণমান তাৰতম্য হয়, কথাৰ লৰচৰ হয়, তেতিয়া দেউতাকো মই শাসন কৰিবলৈ লগীয়া হয়, এইটো নকৰিব বা এইটো কৰাব হ'লেছে বা মনে মনে থওক, এনেধৰণে দেউতাকো মই শাসন কৰাৰ নিচিনা
এতিয়া শিল্পীসকলৰ লগত যিহেতু আজিকালি মডাৰ্ণ বহুত বস্তু ইউজ হৈছে, আচল যিসকল শিল্পী সত্তাটো এই যে আধুনিকতাৰ যুগত বজাই থাকিব পাৰে বুলি ভাবেনে, ভাবিছে এতিয়া ধনৰ যুগ হৈছে, এতিয়া বিজ্ঞানৰ যুগ হৈছে, পইচাৰ হেৰিটো আহি পৰিছে, প্ৰকৃত শিল্পী বাচি থাকিব পাৰিবনে? প্ৰকৃত শিল্পী বচাটো হ'ল, তেতিয়া টকা পইচাৰ কোনো কথা নাছিলে। আমি যেতিয়া নাচ কৰি ফুৰো বুলি কৈছোঁ, বিয়া সভা এইবিলাকত মিটিঙত কৰোঁ, তেতিয়া আমাৰ ভাগত পৰে কিমান, এটকা চাৰিনা, ডেৰ টকা, দুটকা, এনেকৈ এনেকৈহে আমাৰ ভাগত পৰে চব সা সজ কৰি। কিন্তু সেই দুটকাই আমি চলি আছিলোঁ, আমি ধনলৈ লোভ কৰা নাছিলোঁ, সাংস্কৃতিকটো জীয়াই ৰখাতহে আমি ব্ৰতি আছিলোঁ। কিন্তু এতিয়া সেইটো যুগ নাই, এতিয়া ধন সাধাৰণ বাঁহী বজোৱাজনে ডিমাণ্ড কৰিব, গায়কজন ক'ৰবাতে থাকিব, সাধাৰণ বাঁহী বজোৱাজনেই সুৰ মিলাবলৈ বাদ্য সংকট কৰাজনেই ডিমাণ্ড কৰে, মোক 1000 লাগিব তেতিয়াহে মই যাম, মোক 5000 লাগিব তেতিয়াহে মই যাম, এনেকুৱা দিন আহিলে। এতিয়া ধনৰ যুগ হ'ল, কিন্তু তেতিয়া আমাৰ আছিলে কৰ্মযুগ, সাংস্কৃতিক হেৰিটো সত্তাটো জীয়াই ৰখা যুগ আছিলে, সেইভাৱে আমি কৰিছোঁ। আজি যিবিলাক ভাওনা আমি কৰিছিলোঁ, ভাওনাবিলাকত যিজন ওজা সেইজনে এছাইয়ে কোবাই খোজ মিলাব নোৱাৰিলে, চাপৰ মিলাব নোৱাৰিলে, এনেকুৱা হয়। কিন্তু তেতিয়া আমি তাক সাদৰে গ্ৰহণ কৰিছিলোঁ, কিন্তু এতিয়াতো সেইটো নকৰে, এতিয়া সাধাৰণ কথা কাকে নুশুনে। তেনেকৈ যিহেতুকে ধনৰ যুগ আহিলে, ধন পাম মই, আৰু সেইকেইজনে কয় তো মই হাজিৰালৈ আহিছোঁ, তোমাৰ মই আদেশ গ্ৰহণ কৰিবলৈ অহা নাই, তোমাক কোব খাবলৈ অহা নাই, এনেধৰণে এতিয়া ভাবি ল'ব। কিন্তু তেতিয়া সেইসকলে, সেইসকলৰ শিল্পীয়ে সেইবোৰ নাভাবিব।